এই বিটিআৰ চুক্তিত আমাৰ হোৱাৰ সময়তে এটা কথা কোৱা হৈছিল যে বিভিন্ন অঞ্চলত থকা বড়ো অধ্যুষিত গাঁওসমূহ বিটিআৰত ইনক্লুড কৰা হ'ব আৰু যিখিনি অবড়ো বা মানে জেনেৰেল মানুহ থকা গাঁও সেইবিলাক এক্সক্লুড কৰা হ'ব। এই ধৰণৰ এটা বিটিআৰ চুক্তিৰ এটা দফা আছিল। সেই সময়ত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 60খন গাঁও এই বিটিআৰত ইনক্লুড কৰাৰ কথা কৈছিলে আৰু সেই মৰ্মে আজিৰ কেবিনেটে 41খন গাঁও বিটিআৰত অন্তৰ্ভুক্তিৰ কাৰণে অনুমোদন দিয়ে। এই 41খন গাঁও বিভিন্ন অঞ্চলত থকা সম্পূৰ্ণ মানে বড়ো বসতি প্ৰধান বা বড়ো অধ্যুষিত গাঁও। এই গাঁওসমূহ আজিৰ কেবিনেটে বিটিআৰত অন্তৰ্ভুক্তি কৰাৰ কাৰণে অনুমোদন দিয়ে আৰু বাকী যি 60খনৰ কথা কোৱা হৈছিল বাকীখিনি পিছলৈকে আলোচনা কৰি পিছলৈকে দিয়া হ'ব আৰু আজি এই 41খন গাঁও অন্তৰ্ভুক্তিৰ কথাটো কেবিনেটে অনুমোদন দিয়ে। ইয়াত বিভিন্ন অঞ্চলৰ বা বিভিন্ন LAC গাঁওসমূহ আছে। মই আপোনালোকৰ জ্ঞাতাৰ্থে গাঁওসমূহ এবাৰ কৈ দিব বিচাৰিছোঁ। গহপুৰ LACৰ ভিতৰত থকা আমলাইগুৰি, বৰপুখুৰী, খেৰণী, ব্ৰহ্মপুৰ, খাৰণীজান, টংগিয়া, মিলনপুৰ, খাৰণীজান, 1 নং নাচেৰবাৰী, 1 নং পালেংবাৰী, পূৰ্ণ গপচাৰগুৰি, আলুপাৰা, 2 নং বিক্ৰমপুৰ, ফৰেষ্ট গপচাৰগুৰি, NC সোনাপুৰ, ঔগুৰি, দক্ষিণ ৰনাজান, পূব ৰনাজান, মধ্য সোনাপুৰ, মধ্য ৰংগাজান, ধুনাবাৰী, বালিজান ফৰেষ্ট, দলংমুখ, নানকে কৰিবিল, সোনাপুখুৰী, পশ্চিম জোৰাবাৰী, এইকেইখন গহপুৰ সমষ্টিৰ ভিতৰৰ গাঁও। বিশ্বনাথ LACৰ ভিতৰত ভেলৌগুৰি, চেলাইখাইটি বড়ো গাঁও, জয়চিধিনী বড়গৰীয়া, ডিনিং পুখুৰী, জয়চিধিনী হল্লঘৰীয়া, আৰালিং লগা, 9 মাইল, চাপাই ৰৌমাৰী পথাৰ, চাপাই জৰগাঁও, বাতাচীপুৰ, শান্তিপুৰ, শিৱপুৰ, অন্থাইবাৰী, হাইলাংগুৰি, আংমাওপুৰ, আংচুমাই, এই 41খন গাঁও। গতিকে এই 41খন গাঁও আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে। এই 41খন গাঁও নতুনকৈ বিটিআৰত অন্তৰ্ভুক্ত হ'ব। গতিকে আজিৰ মুখ্য কেবিনেটৰ সিদ্ধান্ত ইমানখিনিয়ে। गाव गावनि देहाखौ गोग्गो आरो गोख्रों खालामनो गोसो गुदुं लाइमोन एबा सुबुंफोरनि थाखाय मोजां खौरां। क'क्राझार सोहोरनि खोदोमथलायाव लानानै फैदों फिट सिटी मुंनि मोनसे जिम सेन्टार। सोरांस्रि नार्जारिनि गोदानै बेखेवजानाय फिट सिटी मुंनि जिम सेन्टाराव फैनानै नोंथाङा नोंथांनि देहाखौ गोग्गो आरो गोख्रों खालामना लादो। अब्ला मानोथो गोबाव खालामखो? नोंथाङा थाबैनो फिट सिटीआव एडमिसन लाहैदो। आबुंसिनै मिन्थिनो थाखाय 7896710934 नङाब्ला 9706677961 मबाइल नम्बराव कल खालामनो हागोन।